আকাশবাণী ডিব্ৰুগড় আঞ্চলিক বাতৰি পঢ়িছো ইজাজুর রহমানে। দেশত করোনার সংক্রমণ উদ্বেগজনকভাবে বৃদ্ধি পাইছে, সেয়েহে সতর্কতা অবলম্বন করক আৰু 18 বছৰ বয়সৰ ঊর্ধৰ সকলো ব্যক্তিয়ে বিনা দ্বিধাই প্রতিষেধক গ্রহণৰ বাবে আগবাঢ়ি আহক। যিসকল ব্যক্তিয়ে ইতিমধ্যে কোভিড-19ৰ প্রথম পালি প্রতিষেধক গ্রহণ কৰিছে তেওঁলোকে সময়মতে দ্বিতীয় পালি প্রতিষেধক গ্রহণ কৰি সুৰক্ষিত হৈ থাকক। মাস্ক পৰিধান কৰক, দুগজ দূৰত্বৰ সামাজিক ব্যৱধান মানি চলক আৰু হাত মুখ পৰিষ্কাৰ কৰি ৰাখক। যোৱা 24 ঘণ্টাত দেশজুৰি 13 লাখতকৈও অধিক লোকক কোভিড-19 ৰোগৰ প্ৰতিষেধক প্ৰদানৰ পৰিপ্ৰেক্ষিতত এই প্ৰতিষেধক লাভ কৰা মুক্ত ব্যক্তিৰ সংখ্যাই 18,58,00,000 অতিক্ৰম কৰিছে। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ সূত্ৰই এই কথা জানিবলৈ দি কয় যে দেশত এই ৰোগৰ পৰা আৰোগ্য লাভ কৰা ব্যক্তিৰ হাৰ ক্ৰমাগতভাৱে বৃদ্ধি পাবলৈ ধৰাত চিকিৎসাধীন ৰোগীৰ সংখ্যা কিছু হ্ৰাস পাবলৈ ধৰিছে। যোৱা 24 ঘণ্টাত প্ৰায় 3,90,000 লোক সুস্থ হৈ উঠাত এই ৰোগৰ পৰা আৰোগ্য লাভ কৰা ব্যক্তিৰ হাৰ 86.23% বৃদ্ধি পাইছে। ইফালে অসমত সম্প্ৰতি প্ৰায় 45,000 গৰাকী লোক এই ৰোগত আক্ৰান্ত হৈ আছে। ইতিমধ্যে 2 লাখতকৈও অধিক লোক এই ৰোগৰ পৰা সুস্থ হৈ উঠাৰ বিপৰীতে 2,272 গৰাকীৰ মৃত্যু ঘটিছে। কালিৰ দিনটোত 5,835 গৰাকী লোক নতুনকৈ এই ৰোগত আক্ৰান্ত হয়। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই মেঘালয়ৰ মাজেৰে ব্ৰহ্মপুত্ৰ উপত্যকাৰ পৰা বৰাক উপত্যকালৈ মালবাহী তথা যাত্ৰীবাহী যান বাহন সুচলভাৱে চলাচল কৰাটো নিশ্চিত কৰিবলৈ চুবুৰীয়া ৰাজ্যখনৰ মুখ্যমন্ত্ৰীগৰাকীক অনুৰোধ জনাইছে। তেওঁ লগতে মেঘালয়লৈ 12-16 মেট্ৰিক টন মেডিকেল অক্সিজেনৰ যোগান অব্যাহত থাকিব বুলিও জানিবলৈ দিছে। মুখ্যমন্ত্ৰীগৰাকীয়ে শিক্ষামন্ত্ৰী ৰণুজ পেগু আৰু বিত্তমন্ত্ৰী অজন্তা নেওগৰ উপস্থিতিত শিক্ষা বিভাগৰ সামগ্ৰিক কাম কাজৰ পৰ্যালোচনা কৰে। তেওঁ শিক্ষকৰ বদলীকৰণ প্ৰক্ৰিয়া মেধাৰ ভিত্তিত আৰু ছফ্টৱেৰযোগে পৰিচালিত কৰা, ৰাজ্যৰ মাদ্ৰাছাসমূহক সাধাৰণ বিদ্যালয়লৈ ৰূপান্তৰৰ প্ৰক্ৰিয়া দ্ৰুততৰ কৰি তোলা, উচ্চতৰ মাধ্যমিক বিদ্যালয়সমূহৰ লগতে ৰাজ্যখনৰ অভিযান্ত্ৰিক আৰু পলিটেকনিকেল প্ৰতিষ্ঠানসমূহত খালী পদত অগ্ৰাধিকাৰ ভিত্তিত নিযুক্তি দিয়া আৰু বিদ্যালয়সমূহত প্ৰয়োজনীয় আন্তঃগাঁথনি উন্নয়নৰ কাম কাজ হাতত লোৱাৰ নিৰ্দেশ প্ৰদান কৰে। তেওঁ লগতে বিদ্যালয়সমূহৰ নৱনিযুক্ত প্ৰাদেশিককৃত শিক্ষকসকলে 1 জুনৰ ভিতৰত দৰমহা লাভ কৰাটো নিশ্চিত কৰিবলৈও নিৰ্দেশ দিয়ে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত আজি অনুষ্ঠিত অসম মন্ত্ৰীসভাৰ এখন বৈঠকত ৰাজ্য পৰিচালনাৰ ক্ষেত্ৰত কেতবোৰ সিদ্ধান্ত গ্ৰহণ কৰা হয়। সেই অনুসৰি ৰাজ্যখনত কোভিড ৰোগীৰ চিকিৎসাৰ ক্ষেত্ৰত অক্সিজেনৰ যাতে অভাৱ নঘটে তাৰ বাবে নতুনকৈ স্থাপন কৰা অক্সিজেন উৎপাদনকাৰী উদ্যোগলৈ 100% বিনামূলীয়া বিদ্যুতৰ যোগান ধৰা তথা ইতিমধ্যে উৎপাদন চলাই থকা এনে উদ্যোগলৈ 20% বিনামূলীয়া বিদ্যুৎ যোগানৰ সিদ্ধান্ত লোৱা হয়। আনহাতে কাৰ্বি আংলং আৰু ডিমা হাছাও স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী তথা BTR প্ৰধানক কেবিনেটৰ পদমৰ্যাদা প্ৰদানৰ সিদ্ধান্ত লোৱা হয়। ইয়াৰ উপৰিও অধিবক্তা দেৱজিৎ শইকীয়াক ৰাজ্যৰ মহাধিবক্তা হিচাপে নিযুক্তি দিয়া হয়। ডিব্ৰুগড় জিলাৰ উপায়ুক্ত পল্লৱ গোপাল ঝাই আজি মৰাণৰ জৱাহৰ নবোদয় বিদ্যালয়ত উপস্থিত হৈ স্বাস্থ্য বিভাগে তাত স্থাপন কৰা কোভিড কেয়াৰ চেণ্টাৰটো পৰিদৰ্শন কৰি যাৱতীয় প্ৰস্তুতিৰ বুজ লয়। ইয়াৰ উপৰিও উপায়ুক্তগৰাকীয়ে আজি ডিব্ৰুগড় চহৰৰ বিভিন্ন স্থান পৰিদৰ্শন কৰি শাক পাচলি আৰু আন অত্যাৱশ্যকীয় সামগ্ৰী ৰাইজে সঠিক মূল্য লাভ কৰিছেনে নাই সেই বিষয়ে বুজ লয়। জিলা প্ৰশাসনৰ পৰা জানিবলৈ দিয়া মতে বিক্ৰেতাই গ্ৰাহকৰ পৰা অধিক মূল্য দাবী কৰা সন্দৰ্ভত ৰাইজে টেলিফোনযোগে 7896832683 নম্বৰত অভিযোগ দাখিল কৰিব পাৰিব। ডিব্ৰুগড় জিলাৰ 6টা উন্নয়নখণ্ডৰ অন্তৰ্গত 6টা কেন্দ্ৰত কাইলৈ 45 বছৰ ঊৰ্ধৰ ব্যক্তি তথা চাহবাগিচা এলেকাৰ 45 বছৰ ঊৰ্ধৰ ব্যক্তিৰ বাবে প্ৰতিটো কেন্দ্ৰতে 110 গৰাকীকৈ লোকক কোভিড-19 প্ৰতিষেধক প্ৰদানৰ ব্যৱস্থা কৰা হৈছে। সেই অনুসৰি বৰবৰুৱা খণ্ডৰ বাবে মহাবীৰ চাহবাগিচা, টেঙাখাটৰ মধুটিং চাহবাগিচা, পানীতোলাৰ মাউত চাহবাগিচা, খোৱাঙৰ দিখাৰী, লাহোৱালৰ হেজেল বেংক আৰু নাহৰণিৰ বাবে সত্যনাৰায়ণ চাহবাগিচাত এই প্ৰতিষেধক দিয়া হ'ব বুলি চৰকাৰী সূত্ৰই জানিবলৈ দিছে। মাজুলীৰ জিলা উপায়ুক্ত বিক্ৰম কৈৰীয়ে জিলাখনৰ ভিতৰুৱা অঞ্চলসমূহত শিক্ষা প্ৰদানৰ ক্ষেত্ৰত শিক্ষকসকলে সন্মুখীন হোৱা অসুবিধাৰ সন্দৰ্ভত তেওঁলোকৰ সৈতে আলোচনা কৰে। অনলাইনযোগে শিক্ষাৰ সুবিধা গ্ৰহণ কৰিব নোৱাৰা ছাত্ৰ ছাত্ৰীৰ বাবে শীঘ্ৰেই পদক্ষেপ গ্ৰহণ কৰা হ'ব বুলি তেওঁ জানিবলৈ দিয়ে। সাম্প্ৰতিক সময়ত কোনো শিশুক সহায়ৰ প্ৰয়োজন হোৱা দেখিলে ততালিকে চাইল্ড লাইনৰ টোল ফ্ৰী নম্বৰ 1098 ফোন কৰি খবৰ দিবৰ বাবে দেশৰ জনসাধাৰণক কেন্দ্ৰীয় মহিলা আৰু শিশু উন্নয়ন মন্ত্ৰালয়ে অনুৰোধ জনাইছে। মন্ত্ৰালয়ে চাইল্ড লাইন কৰ্তৃপক্ষক শিশু সুৰক্ষাৰ ক্ষেত্ৰত সকলো পদক্ষেপ গ্ৰহণ কৰিবলৈও নিৰ্দেশনা জাৰি কৰিছে। উল্লেখযোগ্য যে এই হেল্পলাইন নম্বৰটো 24 ঘণ্টাই কাৰ্যৰত হৈ থাকিব।
ভাৰতীয় তথ্য সেৱাৰ এগৰাকী জ্যেষ্ঠ অৱসৰপ্ৰাপ্ত বিষয়া হৰেকৃষ্ণ দাসৰ আজি দুপৰীয়া গুৱাহাটীত থকা তেওঁৰ নিজা বাসভৱনত মৃত্যু হয়। মৃত্যুৰ সময়ত তেখেতৰ বয়স আছিল 80 বছৰ। আকাশবাণী ডিব্ৰুগড় কেন্দ্ৰৰ সংবাদদাতা হিচাপে সেৱা আগবঢ়োৱাৰ উপৰিও তেওঁ তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰালয়ৰ বিভিন্ন বিভাগত কাম কৰিছিল। আমাৰ আজিৰ আঞ্চলিক বাতৰিও ইমানেই।